হেল্ল' বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত কাৰেক টেঞ্চৰ বাবে সহজ টিপছ আন যি মাত্ৰ আমি দুটা বাক্য শিকিম আৰু এই বাক্যটো কি হয় এটা প্ৰথম বাক্যটো চাওক ইফ ৰাজু কাম আই শ্বেল গু মাৰ্কেট যদি কোনো বাক্যত ইফ বা অৰ আদাৰ ৱাইজ এনেকুৱা ধৰণৰ বাক্য থাকে আচলতে এই বাক্যবিলাক কি হয় কণ্ডিশ্যনেল চেন্টেন্স আমি যিটো দেখা পাইছো কণ্ডিশ্যনেল চেন্টেন্স বা আমি অসমীয়াত ক'লে এইখিনি আমি কি বুলি জানো শৰ্তযুক্ত বাক্য মানে এই বাক্যটোৰ এটা অংশ আন এটা বাক্যটার আন লগত জড়িত হয় শর্তযুক্ত বাক্য ই আছে ইফ রাজু কাম যদি রাজু আহে আই শিল গো টু মার্কেট ইয়াত দেখা পাইছো যে আই শিল গো টু মার্কেট এই কি আছে ফিউচার টেন্স হয় আর এইখিন কি থাকে এই শর্তযুক্ত বাক্যবিল এটা অংশ প্রেজেন্ট ইনডিফিনিট থাকে আর এটা অংশ ফিউচার ইনডিফিনিট ডিফিনিটর গতি ইয়া যেহেতু আমার কি আছে বাক্যটো শেল আছেই গতি গম পাইছো যে বাকী অংশটা আমার কি আছে প্রেজেন্ট ইনডিফিনিট আৰু আর এতে চাও যে এই আমি আন এটা নিয়ম জানো যদি বাক্য এটা প্ৰেজেণ্ট ইনডিফিনিটৰ হয় আৰু চাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুল নম্বৰ ইয়াত যে ৰাজু থাৰ্ড পাৰ্চন চিংগুল নাম্বাৰ যিহেতু ই এজন মানুহক বুজাইছে গতিকে এই বাক্যটোৰ কি হ'ব যদি কোনো প্ৰেজেণ্ট ইণ্ডিফেণ্ডেঞ্চৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিগ নাম হয় তেন্তে তাৰ ভাৱটো সদায় ভাবৰ লগা এছ বা ইয়াৰ যুগ হ'ব গতিকে আমি এইটো যদি শুদ্ধ কৰি লিখোঁ তেন্তে কি হ'ব ইফ ৰাজু কি হ'ব কামছ যদি ৰাজু আহে তেন্তে মই যাম দ্বিতীয় বাক্যটো লক্ষ্য কৰক যে ইফট ৰেইন যদি বৰষুণ দিয়ে আই চেল ন কাৰণ ইয়াতে অলৰেডি কি আছে আমাৰ চেল আছে গতিকে আমি গম পাইছোঁ এই বাক্যখিনি কি আছে ফিউচাৰ টেনচেল হয় গতিকে আমাৰ এই অংশটো কি আছে থাৰ্ড পাৰ্চন এই অংশটো আমাৰ কি হ'ব প্ৰেজেণ্ট ডিফিনটেড হয় আৰু যিহেতু ইয়াত দেখা পাইছোঁ যিটো ইট হয় ইট থাৰ্ড পাৰ্চন ছিং নম্বৰ হয় গতিকে আমি এইটো কাৰেকশ্যন কৰিলে কি হ'ব ইফ ইট ৰেঞ্চ যদি বৰষুণ দিয়ে মই বাহিৰলৈ নাযাওঁ এতিয়া চাওক যে এই বাক্যটো কি হয় যিখিনি আমি শৰ্তযুক্ত বাক্য বুলি কৈছোঁ এই বাক্যবিলাকৰ এটা নিয়ম থাকে যিহেতু এই বাক্যটোৰ দুটা অংশ এটা ছিম্পুল প্ৰেজেণ্ট হ'ব ছাবজেক্ট তাৰ কম্পজিশ্যনটো হয় ছাবজেক্ট প্লাছ ভি ওৱান পাৰ্বৰ মেইন ফৰ্ম আৰু এটা থাকে ছিম্পুল ফিউচাৰ তাত কি থাকে ছাবজেক্ট প্লাছ চেল অৰ উইল প্লাছ ভি ৱান এই নিয়মত আমি বাক্য এই কণ্ডিশ্যনেল চেন্টেন্স বা আমি শৰ্ত্তযুক্ত বাক্যবিলাকক লিখোঁ এতিয়া চাওক যে ইয়াত আমাক এটা আৰু একজাম্পল লৈছোঁ মই ইফ ইউ ৱৰ্ক হাৰ্ড

কিয়নো আমি ভাৰতৰ লগত এছ ই এছ প্ৰেজেণ্ট ইণ্ডিভেন টেঞ্চত যোগ কৰোঁ যদিহে ছাবজেক্ট টু থাৰ্ড পাৰ্চন ছিংগল নাম্বাৰ হয় নিশ্চয়কৈ আপোনালোকে অসুবিধা হোৱা নাই আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে ধন্যবাদ